হেল্ল' এভৰি ওৱান ৱেলকাম বেক টু মাই চেনেল বহুত দিনৰ পাছত এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ কিয়নো মই ইমান দিনে গায়ব হৈ আছিলোঁ কি কাৰণত ইমান ব্যস্ত হৈ আছিলোঁ আজি সকলো কথা ক'ম বুলি ভাবিছোঁ আৰু সেইকাৰণে ভিডিঅ'টো একদম ৰাতিপুৱাৰ পৰা আৰম্ভ কৰিছোঁ আৰু ৰাতি দেখিছেনে বৰষুণ এজাক দি গ'ল আৰু ইমান ধুনীয়াকৈ ফুলখিনিত নহয় পানীখিনি লাগি আছে টোপালকেইটা ভাল লাগি গ'ল দেখি আৰু এয়া ৰাতিপুৱাই ৰান্ধিব লৈছোঁ এয়া হৈছে লোকেল মুৰ্গী এতিয়া সময় কিমান হৈছে জানেনে ছটা বাজিছে লোকেল মুৰ্গী কালি ৰাতিয়ে আনি ৰখা হৈছিলে মই মেৰিনেট কৰি ৰাখি থৈছিলোঁ তাৰপিছত এতিয়া ৰাতিপুৱাই মই বনাই আছোঁ লগত দিছোঁ আলু অলপমান কোমোৰা আৰু বিলাহী এইখিনি ধুনীয়াকৈ বনাই মই ক'ৰবালৈ যাবলৈ ওলাইছোঁ আচলতে এইখিনি বনাই লৈ মই লৈ যাম লগত কি কাৰণে বনাইছোঁ সকলোখিনি কথা গম পাব এয়া দেখিলে মাংসখিনি মোৰ হৈ গৈছে অকণমান পানী দি মই গ্ৰেভি কৰিছোঁ আৰু লগতে দিছোঁ অলপমান নৰসিংহৰ পাত একদম কুমলীয়া বৰষুণত কোমলীয়া নৰসিংহ পাত ওলাই আছিলে ঘৰতে তাকে আনি দি দিলোঁ আৰু এইখিনি জোলখিনি হৈ গ'ল এইখিনি ধুনীয়াকৈ এতিয়া মই টিফিনত ভৰাই বান্ধি ল'ম আৰু এফালে যাবলৈ ৰেডি হ'ম আৰু এয়া চাওক কালি বনাইছিলোঁ মই কেক দুটামান এইকেইটা হৈছে দাইল খোৱা বাতি ষ্টীলৰ বাতি কাৰণ ইয়াততো মোৰ এনেকুৱা বিশেষ হেৰি নাই যে বাতি নাই বস্তু নাই কেৰাহীতে বনাইছিলোঁ মই এনেকৈ কেক এইটো হৈছে একেবাৰে আটাৰে বনোৱা আৰু ইয়াৰো এনেকৈ দুটামান কাটি লৈ সৰু সৰু পিচ কৰি মই এইকেইটাও বান্ধি লৈ যাম আৰু ইমান ধুনীয়া হৈছিল নহয় আটাৰে কেক মানে মাহঁতক বনাই খোৱালোঁ মই ঘৰৰ মানুহখিনি তেওঁলোকে বিশ্বাসে কৰা নাছিলে যে আটাৰে বনোৱা বুলি সঁচাকৈ বহুত ধুনীয়া আৰু ছফ্ট হৈছিলে ইয়াৰো দুই পিচমান মই বান্ধি লৈ যাম এতিয়া ক'লৈ যাম কিনো কৰিবলৈ গৈ আছোঁ বলক তেন্তে ৰেডি হৈ লওঁ এয়া দেখিলে টিফিনত সকলোখিনি বনালোঁ ভাত পানী ৰান্ধিলোঁ তাতে ভৰালোঁ ইফালে পাহিও ৰেডি হৈছে আচলতে আমি অসমলৈ আহিছিলোঁ বুলি আপোনালোক সকলোৱে গম পায়েই জুন জুন মাহৰ আমি লাষ্টৰ ফাললৈ অসমলৈ আহিছিলোঁ আৰু জুলাই আগষ্ট মাহৰ দুমাহ যিহেতু পাহিৰ বন্ধ এটা বিশেষ কাৰণত আচলতে আমি ঘপককৈ আহিব লগা হ'ল দুটা দিনতে মাত্ৰ আমি টিকেট কৰি বেগ বান্ধি আমি আহিলোঁ আহি পালোহি অসম আৰু সেই তাৰ কাৰণটো আজি কম এতিয়া মই গৈ আছোঁ আচলতে ডিব্ৰুগড়ৰ ফালে এইডোখৰ হৈছে ডিব্ৰুগড়ৰে যোৱা ৰাস্তা ইমান ধুনীয়া হৈ আছে সেউজীয়া গছেৰে ভৰা সেইকাৰণে ভাল লাগিলে ভিডিঅ' কৰিলোঁ অকণমান আচলতে সঁচা কথা ক'ব গ'লে মোৰ শহুৰ দেউতাৰ অলপমান গাটো ভাল নাই আৰু তেওঁৰ ট্ৰিটমেণ্টৰ কাৰণে আমি অসমলৈ বুলি আহিছিলোঁ দুমাহৰ ছুটী যিহেতু পোৱা গৈছিলে আৰু আগতেও একমাহ মানে এপ্ৰিলৰ বিহুৰ পিছতেই আৰু মে' মাহৰ আধালৈকে পৰা এমাহৰ কাৰণে হাজবেণ্ড আহিছিলে অসমলৈ তেওঁ সেইটো সময়ত সেই দেউতাৰ গাৰ অসুস্থতাৰ কাৰণেই আহিছিলে এইবাৰ আহিও প্ৰথমতে দেউতাক চেন্নাইলৈ লৈ যোৱা হৈছিলে তাতে পোন্ধৰ বিছ দিন ৰাখিলে ট্ৰিটমেণ্ট কৰিলে তাৰপিছতে ঘৰলৈ আহিলে আৰু অলপমান ট্ৰিটমেণ্ট তেওঁৰ বাকী আছিলে সেইকাৰণে বৰ্তমান আহি এতিয়া ডিব্ৰুগড় আদিত্যত তেওঁক ৰাখা হৈছে ইয়াতো আজি মই ভিডিঅ'টো কৰোঁতে এসপ্তাহ হৈছে তেওঁৰ আৰু ইয়াৰ পাহি মই আজি আহিছিলোঁ ঘৰ তেওঁক চাবলৈ বুলি আৰু হাজবেণ্ডো তেওঁৰ লগতে মানে পূৰা হস্পিটেলতে বিজি হৈ আছিলে সেইকাৰণে সকলোৱে কাৰণে মই ঘৰতে সেয়া মই কৈছিলোঁ যে লোকেল মুৰ্গী অলপমান ভাত পানী তেওঁলোকৰ কাৰণে বনাই আনিছিলোঁ আৰু এয়া পাহিয়ে আহি প্ৰথমতে ককাকৰ কাৰণে ফ্ৰেছ মানে ডালিমৰ জুচ বনাবলৈ ৰেডি কৰি আছে আৰু এইফালে সকলোখিনি আমি এতিয়া লৈ আহিছিলোঁ যে ভাত পানী তেওঁলোকে খালে আমি অলপ দেৰি বহিলোঁ আৰু তাৰপাছতে এতিয়া আমি ঘৰলৈ বুলি যাবলৈ ওলাইছোঁ অসমত আমি সম্পূৰ্ণৰূপে দুটা মাহ থাকিলোঁ কিন্তু সঁচা কথা ক'ব গ'লে এটা দিনো আমি নিজৰ কাৰণে বুলি পাৰ কৰিবলৈ সময় নহ'ল আমাৰ ইমান বেছি ব্যস্ততাপূৰ্ণভাৱে পাৰ হৈ গ'ল এই দুটা মাহ আমি মানে ধৰিবই নোৱাৰিলোঁ ব্যস্ততাৰ লগতে মিন্তা ভাৱনা সেইবোৰতে আমাৰ সময়বোৰ পাৰ হৈ গুচি গ'ল সেইকাৰণে মই মাজতে একমাহ সম্পূৰ্ণৰূপে গায়ব হৈ আছিলোঁ সময় কাৰণ একেবাৰে দিব পৰা নাছিলোঁ আৰু তেন্তে আজিৰ পৰা আকৌ ভিডিঅ' দিবলৈ আৰম্ভ কৰিছোঁ আপোনালোকে মোক আগৰ দৰে মৰম চেনেহ দি যাব বুলি আশা কৰিলোঁ